নমস্কাৰ আশা কৰিছোঁ আপোনালোক সকলো ভালদৰে আছে আমি লাষ্ট ভিডিঅ'ত গোটেই কেইখন চাৰ্টাৰ এক্ট একেলগে চালোঁ এলং উইথ UPSC প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰ ভালদৰে ডিছকাশ্যন কৰি কেনেধৰণে কোৱেশ্চন আহে আজি আমি ক্ৰাউনৰ আণ্ডাৰত থকা এক্ট কেইখন মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 আৰু গোটেই কেইখন কাউন্সিল এক্ট একেলগে চাম যাতে এটা কম্পেৰেটিভ এনালাইচিছ কৰি আমি পইণ্টখিনি মনত ৰাখিব পাৰোঁ যিহেতু আগতে পঢ়া এক্ট কেইখন কোম্পানীৰ আণ্ডাৰত আছিল আজি আমি যিখিনি চাম বা নেক্সট ভিডিঅ'টো আমি যিখিনি চাম সেইখিনি আপোনালোকৰ আণ্ডাৰত থাকিব কাৰণ 1857ত যিখিনি আপোনাৰ ৰিভল্ট হৈছিল যাক চেপই মিউটিনি বা চিপাহী বিদ্ৰোহ হৈছিল তাৰ পাছত ব্ৰিটিছে ইণ্ডিয়াৰ মানুহক শান্ত ৰাখিবৰ কাৰণে কিছুমান এডমিনিষ্ট্ৰেটিভ চেঞ্জ আহিছিল আৰু তাৰে এখন হ'ল আপোনাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 এই এক্টখনৰ ছিগনিফিকেণ্ট কিয় হয় কাৰণ সেই ৰিভল্টৰ পাছতে এই এক্টখন অনা গৈছিল আৰু সেই কাৰণে তাক কোৱা হয় এক্ট অফ গুড গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ঠিক আছে আৰু সেই যিখন আপোনালোকৰ চেপই মিউটিনি হৈছিল মিউটিনিক ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্সো বহুত টাইম কোৱা যায় কিন্তু আজিকালি এনালাইচিছৰ পাছত আন কিছুমান সৰু সৰু মিউটিনিকো ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্স বুলি নাম দিয়া গৈছে যিহে হওক আমি মেইন এক্টখনৰ ওপৰত এতিয়া ফ'কাছ কৰোঁ আৰু এই এক্টখনৰ দ্বাৰা কি কৰা হৈছিল এবলিছ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী এইটো ইম্পৰ্টেণ্ট পইণ্ট হৈ যায় আৰু ট্ৰান্সফাৰ দ্য পাৱাৰ অফ গভৰ্ণমেণ্ট টেৰিটৰিজ এণ্ড ৰেভিনিউজ টু দ্য ব্ৰিটিছ ক্ৰাউন মানে এতিয়া যিখিনি শাসন প্ৰণালী হ'ব কোম্পানীৰ আণ্ডাৰত নাথাকি সেই ৰুলছ এণ্ড ৰেগুলেশ্যনবোৰ ব্ৰিটিছ ক্ৰাউনে কৰিব মানে ব্ৰিটেইনৰ পৰা সেইখিনি হ'ব এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1857ৰ পইণ্টছখিনি কি আছিল ইট প্ৰভাইডেড ডেট it was to be governed by in the name of her majesty মানে ইংলেণ্ডৰ ৰাণীৰ নামত সেই এডমিনিষ্ট্ৰেশ্যনখিনি হ'ব it changed the designation of the governor general of India to viceroy of India এইটো ইম্পৰ্টেণ্ট হৈ যায় কাৰণ আমি আগৰ পৰা কিছুমান এক্টত পাইছোঁ যে গভৰ্ণৰ অফ বেংগল আছিলে তাৰপিছত গভৰ্ণৰ জেনেৰেল অফ বেংগল হ'ল তাৰপিছত গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া হ'ল আৰু এতিয়া সেই গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াটো গৈ পেলাই ভাইচৰয় অফ ইণ্ডিয়া হৈ গ'ল ঠিক আছে আৰু লৰ্ড কেনিং ডাজ বিকেম দ্য ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া এইটো ইম্পৰ্টেণ্ট হয় কোন আছিল কোন ফাৰ্ষ্ট টাইম হৈছিল সেই পজিশ্যনবিলাকত সেইটো ইম্পৰ্টেণ্ট হৈ যায় It ended the system of double government abolishing the board of control and court of director আপোনালোকে এতিয়া আকৌ ৰিকল কৰি চাওক যে board of control and court of director কোন দুখন এক্টৰ দ্বাৰা অনা হৈছিল ঠিক আছে আৰু সেই যিখন এক্ট আছিলে দুটা চিষ্টেম আছিলে সেইকাৰণে ডাবল গভৰ্ণমেণ্ট বুলি কোৱা হৈছিলে কিন্তু যেতিয়া 1858ৰ এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট আহিলে সেই ডাবল গভৰ্ণমেণ্ট চিষ্টেমটো এবলিছ হৈ গ'ল ঠিক আছে It created a new office, Secretary of State for India. এইটো ইম্পৰ্টেণ্ট হৈছে এইটো কুৱেশ্যন হয় আৰু এই কমপ্লিট অথৰিটি আছিলে কণ্ট্ৰল অভাৰ দ্য ইণ্ডিয়ান এডমিনিষ্ট্ৰেশ্যন এতিয়া Secretary of the State was a member of British cabinet and was responsible ultimately to the British Parliament. এতিয়া Secretary of State কোনখন এক্টে আনিছিলে সেইটো ইম্পৰ্টেণ্ট হৈছে ছেকেণ্ড আপোনালোকে ইয়াতে চাব যে যিখন Secretary of State of India এপইণ্ট কৰা হৈছিলে তেওঁ ব্ৰিটিছ কেবিনেটৰ প্ৰতিহে ৰেছপন্সিবল আছিলে যিখিনি শাসন প্ৰণালী ইণ্ডিয়াত হ'ব তাৰ আনচাৰি তেওঁ দিব লগা হৈছিলে ব্ৰিটিছ কেবিনেটত গৈ পেলাই ঠিক আছে গতিকে কোম্পানী ইয়াতে যদিও আছিলে গতিকে তেওঁলোকৰ প্ৰতি কাৰো দায়িত্ব নাছিলে কোনো আনচাৰেবল নাছিলে কোম্পানীক একো ক'বলগীয়া হোৱা নাছিলে কি কেনেধৰণে শাসন প্ৰণালী চলি আছে ইট এষ্টাব্লিছ আ 15-member council to assist the Secretary of State for India আগতে যেনেকৈ পাইছোঁ যে গভৰ্ণৰ জেনেৰেলক এছিষ্ট কৰিবৰ কাৰণে এখন কাউন্সিল আছিল তেনেকৈ ধৰণে আপোনাৰ ভাইচৰয়ক এছিষ্ট কৰিবৰ কাৰণেও এখন 15-member কাউন্সিল আছিল কিন্তু এই নাম্বাৰটো দুইখনৰে বেলেগ বেলেগ আছিল ইমান ডিটেইলছত নালাগে যদি মনত ৰাখিব পাৰে তেতিয়াহ'লেতো ভালেই আৰু যিখন কাউন্সিল আছিল সেইখন এডভাইজৰী বডি আছিল আৰু Secretary of State was made the chairman of the council It constituted the Secretary of State Council as a body of corporate capable of suing and being sued in India and in England কিন্তু Secretary of State Council যিখন বনাইছিল সেইখন মানে এখন লিগেল বডিৰ দৰে কাম কৰিছিল যদি কিবা ডিচিশ্যন মেকিঙত ভুল হয় তেওঁলোকক আনচাৰেবল কৰিব পৰা যায় আৰু সেইটো ক'ত আনচাৰেবল হৈছিল ইণ্ডিয়াতো হৈছিল আৰু ইংলেণ্ডতো হৈছিল ঠিক আছে The Act of 1858 was largely confined to the improvement of administrative machinery by which Indian government was to be supervised and controlled in England supervise কৰিছিলে ইণ্ডিয়াৰ কেনেকৈ এডমিনিষ্ট্ৰেশ্যন হ'ব কিন্তু মেইন কণ্ট্ৰলটো আছিলে ইংলেণ্ডত ইট ডিড নট অল্টাৰ এনি ছাবষ্টেঞ্চিয়েল ৱে অফ চিষ্টেম গভৰ্ণমেণ্ট ডেট প্ৰিভেইলড ইন ইণ্ডিয়া এতিয়াতো কোৱা হৈছে যে এতিয়া 1858ৰ যিখন এক্ট আছিল এক্ট অফ গুড গভৰ্নেন্স বুলি কোৱা হৈছিলে যাতে এডমিনিষ্ট্ৰেটিভ মেচিনাৰী ভাল হয় কিন্তু ইন প্ৰেক্টিকেল চেঞ্চ এডমিনিষ্ট্ৰেটিভ মেচিনাৰী ভাল হ'ল তেওঁলোকৰ ইংলেণ্ডৰ কাৰণে কাৰণ কোম্পানীৰ ৰুল আঁতৰাই দিলে কিন্তু ইণ্ডিয়াৰ কাৰণে সেইটো ভাল ৰুল হ'ল জানো নহ'লে কাৰণ মোৰ এণ্ড মোৰ এক্সপ্লইটেশ্যন হ'বলৈ ল'লে লাহে ধীৰে ঠিক আছে গতিকে সেইটোকে কোৱা হৈছে যে ডিড নট অল্টাৰ এনি ছাবষ্টেঞ্চিয়েল ৱে অফ চিষ্টেম অফ গভৰ্ণমেণ্ট ইন ইণ্ডিয়া ইয়াতে আপোনালোকৰ এটা কুৱেশ্যন আছে যিখন আমি অলৰেডি পঢ়ি গ'লোঁ এক্টৰ বিষয়ে সেই
সেইখিনিৰ বিষয়ে আৰু এইটো UPSC 2002ত আহিছিলে মই UPSC কোৱেশ্চনখিনি এইটো কাৰণেই দিছোঁ যাতে সেই কোৱেশ্চনখিনি আপোনালোকে পেটাৰ্ণবোৰ গম পায় কোনখিনি বস্তু ইম্পৰ্টেণ্ট হৈ যায় আৰু বহুত চান্স আছে যে সেইখিনি APSCটো ভৱিষ্যতে ৰিপিট হয় কাৰণ তেনেকৈ ৰিপিট হোৱা দেখা গৈছে গতিকে আহক এইটো কোৱেশ্চন চাই লওঁ চাৰ্টাৰ এক্ট অফ 1830 ইটছ ছেট আপ board of control in Britain to fully regulate the British in the East India ইয়াত আপোনাৰ মেচিং কৰিবৰ কাৰণে দিয়া হৈছে এতিয়া 1813 সেইটো বস্তু কৰিছিলে জানো বা কোনখন এক্টে কৰিছিলে গতিকে সেইটো আপোনালোকে মনত ৰাখিব লাগিব এতিয়া লাষ্ট ভিডিঅ'টোত আমি কথা পাতি আহোঁতে গম পাইছোঁ যে ব'ৰ্ড অফ কণ্ট্ৰল কোনে আনিছিলে কোৰ্ট অফ ডিৰেক্টৰ কোনে আনিছিলে কোনে নাইকিয়া কৰিলে সেইটো বস্তু ইম্পৰ্টেণ্ট হৈছে গতিকে ইয়াত আপোনালোকে ফ'কাছ কৰিব লাগিব ছেকেণ্ড কোম্পানী ষ্ট্ৰেট মনোপলি ইন ইণ্ডিয়া ৱাজ এণ্ডেড এইখনো এটা আমি এক্ট পাইছিলোঁ নহয় জানো ইয়াৰ ভিতৰত কোনখন এক্টে হ'ব The power to govern was transferred from the East India Company to the British Crown. এইটো আমি পাইছোঁ কেতিয়া আপোনাৰ ট্ৰান্সফাৰ অফ পাৱাৰ হৈছিলে ঠিক আছে গতিকে এই পইণ্টবিলাকো আপোনালোকে মনত ৰাখিব লাগিব ফ'ৰ্থ পইণ্টটো দিছে দ্য কোম্পানীজ ডাইৰেক্টৰ ৱে আস্কড টু present to the British government all correspondence and documents of pertaining to the administration of the company. এটা ডাইৰেক্টলিটো আপোনালোকৰ দিয়া নাই এই সেন্টেন্সটো কিন্তু অলপ এনালাইসিস কৰিলে গম পাব ইয়াতে কি কৰিব পৰা হৈছে কোম্পানী ডাইৰেক্টৰক আপোনাৰ আনসাৰেবল বনোৱা হৈছে কাৰ প্ৰতি ব্ৰিটিছ গভৰ্ণমেণ্টৰ প্ৰতি আৰু এইটো কাৰ কিয় কৰা হৈছে এইটো কৰাপশ্যন অতৰাবৰ কাৰণে কৰা হৈছে আৰু এই কৰাপশ্যন অতৰাবৰ কাৰণে কোনখন এক্ট অনা হৈছিল সেইটোৱে আলটিমেটলি আপোনালোকৰ আনসাৰ হয় ঠিক আছে এতিয়া ধৰক আপোনালোকে এলিমিনেশ্যন মেথডেৰে যদি কৰে ডাইৰেক্টলি এনেকৈ আপোনালোকে মেচিং কৰি কৰি হয়তো এই বস্তুটো উলিয়াব পাৰিব নহয় জানো এইটো যদি ডাইৰেক্ট নাজানেও কিতাপত দিয়া নাই কিন্তু আপোনালোকৰ যদি এইটো ডাইৰেক্ট চেণ্টেন্সত আহে আপোনালোকে এই ধৰণে অলপ এনালাইচিছ কৰিব লাগিব প্ৰতিটো চেণ্টেন্স ঠিক আছে এইটো আপোনালোকে এতিয়া স্ক্ৰীনশ্বট মাৰি থওক আনসাৰটো মোক কমেণ্ট ছেকশ্যনত জনাব নেক্সট 2006ত অহা এটা কোৱেশ্চন আছে চাৰ্টাৰ এক্ট অফ 1858 এবলিশ্ড ইষ্ট ইণ্ডিয়া কোম্পানী মনোপলি এইটোৱে যিটো আপুনি অলপ আগতে পাই আহিলে যে কোনে ইষ্ট ইণ্ডিয়া কোম্পানী মনোপলিটো নাইকিয়া কৰিছিল এটা হ'ল ইষ্ট ইণ্ডিয়া কোম্পানীক এণ্ড কৰিছিল এটা হৈছে ইষ্ট ইণ্ডিয়া কোম্পানীৰ মনোপলি এণ্ড কৰিছিল এতিয়া ইয়াতে তিনিটা ধৰণৰ প্ৰশ্ন হ'ব পাৰে এটাটো আছিল যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ মনোপলি ঠিক আছে মনোপলিও দুটা ধৰণৰ আছিলে নহয় জানো মনোপলি কেনেকুৱা ধৰণৰ আছিলে এটাটো আছিলে টি এণ্ড চাইনা আৰু এটা আছিলে মনোপলি ইন ইণ্ডিয়া আৰু এটা ইষ্ট ইণ্ডিয়া কোম্পানী কমপ্লিট নিজৰে এবলিছ হোৱাটো গতিকে তিনিটা ধৰণৰ বস্তু আপোনালোকে ইয়াতে মনত ৰাখিব লাগিব ঠিক আছে আণ্ডাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 ব্ৰিটিছ পাৰ্লিয়ামেণ্ট এবলিছ দ্য ৰুল অফ ইষ্ট ইণ্ডিয়া কোম্পানী এইটো অলপ আগতে পাই আহিলোঁ গতিকে এইটো শুদ্ধ চেণ্টেন্স হয় এণ্ড আণ্ডাৰ টুক ৰেছপনচিবিলিটি ৰুলিং অফ ইণ্ডিয়া ডাইৰেক্টলি নহয় জানো গতিকে এইটো হয়নে নহয় আপোনালোকে অলপ ৰিকল কৰি পেলাই উত্তৰটো মোক কমেণ্ট ছেকশ্যনত জনাব এইখিনি আমি অলৰেডি পাই আহিলোঁ গতিকে মই উত্তৰটো কৈ দিয়া নাই এতিয়া ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1861 এতিয়া আফটাৰ দ্য গ্ৰেট revolt of 1858 British government felt the necessity of seeking cooperation of India এতিয়া অলৰেডি আমি কৈ আহিলোঁ যে 1858 খনো সেইকাৰণে বনোৱা হৈছিলে এজ এ এক্ট অফ গুড গভৰ্নেন্স আৰু সেইটোৱে আৰু এটা এক্সটেণ্টত বঢ়াইছে যে ইণ্ডিয়া কোঅপাৰেশ্যন লাগে ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে অফ দিছ পলিচি অফ এছ'চিয়েশ্যন 3 এক্টছ ৱেৰ ইনেক্টেড আৰু সিহঁতকে কোৱা হয় কাউন্সিলছ এক্ট এই তিনিখন এক্ট কাউন্সিলছ এক্ট বুলি কোৱা হয় ঠিক আছে Council Act of 1861 প্ৰভিজনখিনি কি আছিল ইট মেড দ্য বিগিনিং অফ দ্য ৰিপ্ৰেজেণ্টেটিভ ইনষ্টিটিউশ্যন এইটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ যেতিয়া ৰিপ্ৰেজেণ্টেটিভ ইনষ্টিটিউশ্যন হয় মানে কি কৰিলে যিটো চেণ্ট্ৰেল অথৰিটি পাৱাৰ আছিলে সেইটো ডিভলিউট কৰি দিলে মানে সেইটো ডিচেণ্ট্ৰেলাইজ কৰি দিলে মানে চেণ্ট্ৰেল অথৰিটি পাৱাৰটো কমাই দিলে আৰু সেইকাৰণে ৰিপ্ৰেজেণ্টেশ্যন দিব লগা হয় এতিয়া ইণ্ডিয়াই যদি ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন পাৰ্টিচিপেট কৰিব লগা হয় সেই ইণ্ডিয়ান মানুহখিনি এণ্ট্ৰি কৰিবৰ কাৰণেতো কিছুমান ৰিপ্ৰেজেণ্টেটিভ হিচাপে এণ্ট্ৰি কৰিবলৈ দিব লাগিব নহয় জানো গতিকে সেই বিগিনিং অফ ৰিপ্ৰেজেণ্টেটিভ হৈ গ'ল আপোনাৰ এই এক্টখনৰ দ্বাৰা ঠিক আছে আৰু এডমিনিষ্ট্ৰেশ্যন কেনেকুৱা ধৰণৰ এডমিনিষ্ট্ৰেশ্যনত প্ৰথমতে ভাগ ল'বলৈ দিছিলে এছ'চিয়েটিং ইণ্ডিয়ানছ উইথ এ ল মেকিং প্ৰচেছ ঠিক আছে মানে পাৰ্লিয়ামেণ্ট টাইপৰ যিটো প্ৰচেছ আছিলে সেইটোত Thus, it provided that Viceroy should nominate some of the Indians as non-official members and his expanded council. In 1862, Lord Canning, then Viceroy, nominated 3 Indians. এই তিনিজন ইণ্ডিয়ানছক এজ এ নন অফিচিয়েল নমিনেট কৰিছিলে কেনিঙে কাৰণ কেনিঙে আছিলে আপোনাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ পাছত ভাইচৰয় হৈছিল নহয় জানো ফাৰ্ষ্ট আৰু নমিনেশ্যন কাক কাক কৰিছিলে ৰাজা অফ বেনাৰস মহাৰাজা অফ পাটিয়ালা এণ্ড দিনকৰ ৰাও It initiated a process of decentralization. ইয়াত দেখিছেনে ৰিপ্ৰেজেণ্টেটিভ ইনষ্টিটিউশ্যন হিচাপে আপোনাৰ অগ্ৰসৰ হ'ল আৰু ডিচেণ্ট্ৰেলাইজেশ্যন কৰি দিলে মানে পাৱাৰ অলপ কমাই দিলে নিজৰ
restoring the legislative power of the Bombay and Madras আগৰ যিখিনি আমি চাৰ্টাৰ এক্ট পাইছিলোঁ 1813 1833 সেইকেইখনত কি কৈছিলে পাৱাৰৰ চেন্ট্ৰেলাইজেশ্যন হৈছিলে নহয় জানো যিখন আপোনাৰ বেংগল প্ৰেচিডেঞ্চি আছিলে তাক বেছি পাৱাৰ দিয়া হৈছিলে মাদ্ৰাছ আৰু বম্বেৰ যিখিনি পাৱাৰ আছিলে সেইখিনি কমাই দিয়া হৈছিলে আৰু লাহে লাহে সাবঅৰ্ডিনেট কৰি দিয়া হৈছিলে আৰু 1861ৰ এই এক্টখনৰ দ্বাৰা কি কৰা হৈছে এইটো অপ'জ কৰা হৈছে এইটো অপ'জিট কৰা হৈছে আৰু ৰিভাৰ্ছ দ্য চেন্ট্ৰেলাইজিং টেন্ডেন্সি that started from the Regulating Act of 1773 and the climax under 1833. Next, third point to this, it also provided the establishment of the new Legislative Council, Bengal, Northwest Provinces and Punjab. Etu manot rakhibo pare jodi bhal. Empowered the Viceroy to make rules and orders more convenient transaction of business of the council. Aru etia Viceroy kor pora bonile apunar government of গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াৰ পৰা বনিলে নহয় জানো গতিকে গভৰ্ণৰ জেনেৰেল এতিয়া ভাইচৰয়ৰ দ্বাৰা কাম কৰিছে গতিকে ৰুলছ ৰেগুলেশ্যন বনোৱা কামটো তেওঁৰ হৈ গ'ল আৰু গেভ আ ৰিকগনিশ্যন টু দ্য পৰ্টফলিঅ' চিষ্টেম এইটো ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে পৰ্টফলিঅ' চিষ্টেম ইম্পৰ্টেণ্ট হৈ যায় আৰু এই পৰ্টফলিঅ' চিষ্টেমৰ ভিতৰত কি হৈছিলে এ মেম্বাৰ অফ দ্য ভাইচৰয় কাউন্সিল ৱাজ মেড ইন চাৰ্জ অফ ওৱান অৰ মোৰ ডিপাৰ্টমেণ্ট অফ দ্য গভৰ্ণমেণ্ট এণ্ড অথৰাইজ টু ইছ্যু দ্য ফাইনেল অৰ্ডাৰ এতিয়া সেই তেতিয়াৰ চিষ্টেমটো মানে আজিৰ দিনৰ মিনিষ্টাৰৰ চিষ্টেমটোৰ নিচিনা হৈ গৈছে আজি যেনেকৈ কিছুমান পৰ্টফলিঅ' দিয়া যায় মিনিষ্ট্ৰী এটা গঠন হোৱাৰ পাছত গতিকে আৰু সেই মিনিষ্টাৰজনে সেই ডিপাৰ্টমেণ্টটোৰ হেড হৈ যায় তেনেকুৱা ধৰণৰ এটা চিষ্টেম কৰা হৈছিল It empowered the Viceroy to issue ordinances without concurrence with the Legislative Council during an emergency. এতিয়া ordinance power বুলি ক'লে এতিয়াও আমাৰ অৰ্ডিনেন্স পাৱাৰ আছে কোনে কোনে বাৰু অৰ্ডিনেন্স আপোনাৰ দিব পাৰে এইটো আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাবচোন যদি কিবা আইডিয়া আছে পিছত বাৰু আমি ভালকৈ ডিটেইলছত পঢ়িম আৰু সেই অৰ্ডিনেন্স পাৱাৰটো কোনে দিয়ে এক্সিকিউটিভ দিয়ে আজিৰ দিনত নহয় জানো কোন এক্সিকিউটিভে দিয়ে আপোনালোকে ক'ব আৰু লেজিছলেটিভ কি বনায় ল বনায় গতিকে এই পাৱাৰ দুটা ছেপাৰেট কৰি দিয়া হৈছিল ঠিক আছে আৰু সেই লেজিছলেটিভ কাউন্সিলক অভাৰকাম কৰি পেলাইও এই ভাইচৰয় মানে এক্সিকিউটিভে আপোনাৰ অৰ্ডিনেন্সখিনি ইছ্যু কৰিব পাৰিছিল ঠিক আছে আৰু সেই অৰ্ডিনেন্সখিনি টাইম ডিউৰেশ্যন আছিল 6 মান্থছ এতিয়াৰ দিনতো যিখিনি অৰ্ডিনেন্স আপোনাৰ ইছ্যু হয় সেইখিনিৰো মিনিমাম এণ্ড মেক্সিমাম এটা টাইম পিৰিয়ড থাকে সেইটো কমেণ্ট ছেকশ্যনত জনাব Indian Council Act of 1892. It increased the number of additional non-official members in the central and the provincial legislative council. এতিয়া মনত কৰিব যে তেতিয়া ইয়াৰ আগত যিখন আমি 1861ৰ একখন পাই গ'লো তাতে নন অফিচিয়েলক নমিনেট কৰিলে আৰু এতিয়া কি কৰিলে ইনক্ৰিজ দ্য নাম্বাৰ অফ দোজ নন অফিচিয়েলছ ঠিক আছে প্ৰথমখনত নমিনেট কৰিলে তাৰপাছত ইনক্ৰিজ কৰিলে ঠিক আছে এই সিকোয়েন্সটো অলপ মনত ৰাখিব ইট ইনক্ৰিজ দ্য ফাংচন অফ দ্য লেজিছলেটিভ কাউন্সিল এণ্ড গেভ দ্য পাৱাৰ অফ ডিছকাছিং দ্য বাজেট এণ্ড এড্ৰেছিং দ্য কুৱেশ্যন টু দ্য এক্সিকিউটিভ এই যিখন বাজেটৰ কথা আহিল সেইটো এটা সিকোয়েন্সত অলপ পাছত যিখন এক্ট পাম সেইখনতো আপোনালোকে পাব এইটো মনত ৰাখিব ইম্পৰ্টেণ্ট হয় It provided to the nomination of some non-official members to the Central Legislative Council by Viceroy on recommendation of the Provincial Legislative Council and Bengal Chamber of Commerce and Provincial Legislative Council and Governor. মানে এই গোটেই প্ৰচেছটো আপোনাৰ ৰিপ্ৰেজেণ্টেটিভ এটা চিষ্টেমৰ লুক দিবৰ কাৰণে চেষ্টা কৰা গৈছে এতিয়া সৰু সৰু প্ৰভিন্সেছ আছিলে সেই প্ৰভিন্সেছৰ পৰা এজন হেড আহিলে হেডজনে আকৌ সেই কাউন্সিললৈ গ'ল সেই কাউন্সিলৰ পৰা সেই নন অফিচিয়েল মেম্বাৰ্ছখিনি নমিনেশ্যন হ'ল The Act made a limited and indirect provision for use of election. এতিয়া চাব indirect আৰু ইলেকশ্যন কিন্তু তেতিয়াৰ দিনত ইলেকশ্যন বুলি ইউজ কৰা হোৱা নাছিল গতিকে দুই ধৰণে আপোনালোকৰ কোৱেশ্যন আহিব পাৰে ইলেকশ্যন প্ৰথমতে কেতিয়া ইউজ কৰা হৈছিল বুলি কোৱেশ্যন আহিব পাৰে আৰু কেতিয়া লিমিটেড এণ্ড ইনডাইৰেক্ট প্ৰভিজন ফৰ ইউজ অফ ইলেকশ্যন বুলি কোৱেশ্যনটো আহিব পাৰে গতিকে ষ্টেটমেণ্টত কি দিছে অলপ মন কৰিব যদি ডাইৰেক্ট ইলেকশ্যন বুলি কোৱা যায় এই একখনৰ নাম আপোনালোকে ল'ব নোৱাৰে কিন্তু লিমিটেড এণ্ড ইনডাইৰেক্ট প্ৰভিজনছ বুলি যদি দিয়া যায় তেনেহ'লে আপোনালোকে এই 92 একখনৰ কথা ক'ব পাৰিব The word election was however not used in the act. So 19-ৰ যিখন act আছিলে সেইখনত election বুলি মেনশ্যন কৰা হোৱা নাছিলে The process was still described as a nomination কাৰণ নমিনেশ্যনৰ দ্বাৰাই হৈছিলে নহয় জানো এতিয়া আপোনালোকে মন কৰিব দুটা বস্তু এতিয়া কণ্টিনিউৱেশ্যন হ'ব সিকুৱেন্স ৱাইজ আৰু সেই কণ্টিনিউৱেশ্যনটো আপোনালোকে মনত ৰাখিব লাগিব The Council Act of 1909 আৰু সেই একখনক মৰ্লিমেণ্টো ৰিফৰ্ম বুলিও কোৱা যায় মৰ্লে কোন আছিলে ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া এতিয়া মনত কৰক ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া কোনখন এক্টে দিছিলে 1858 নহয় জানো গতিকে এনেকৈ ধৰণে আপোনালোকে বস্তুবোৰ পঢ়ি যাওঁতে ৰিকল কৰিব আৰু মিণ্টো কোন আছিলে ভাইচৰয় অফ ইণ্ডিয়া এই একখনৰ মেইন প্ৰভিজন কিটা কি আছিল ইট কনচিডাৰেবলি ইনক্ৰিজ দ্য চাইজ অফ দ্য লেজিছলেটিভ কাউন্সিল বুথ চেণ্ট্ৰেল এণ্ড প্ৰভিঞ্চিয়েল নাম্বাৰ অফ মেম্বাৰ্ছ ইন দ্য চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল ৱাজ ৰেইজ ফ্ৰম 16 to 18 ইমানটো ডিটেইলছত নালাগে কিন্তু ইয়াতে চেণ্ট্ৰেল এণ্ড প্ৰভিঞ্চিয়েল দুইটাৰে আপোনালোকৰ নাম্বাৰ ইনক্ৰিজ কৰা হৈছিল সেইটো মনত ৰাখিব লাগিব এতিয়া কেতিয়াবা অপশ্যনত আপোনালোকে যেতিয়া প্ৰেক্টিছ কুৱেশ্যন কৰিব পাব পাৰে যে কোনখন এক্টত
কিমান নাম্বাৰ বাঢ়ি গৈছিল নাম্বাৰ বাঢ়িছিল নে নাই বঢ়া সেইটো বুলি কোৱেশ্চন অপশ্যনত দিব পাৰে it retained the official majority in the Central Legislative Council and allowed the Provincial Legislative Council to have non-official majority. এতিয়া আপোনালোকে ইয়াতে মন কৰিছেনে প্ৰথম একখনত কৰিছিলে নমিনেশ্যন ছেকেণ্ড একখনত নন অফিচিয়েল মেজৰিটি আপোনালোকৰ বহাইছিলে নন অফিচিয়েল নাম্বাৰ বহাইছিলে কিন্তু আপোনালোকৰ মেজৰিটি ষ্টিল অফিচিয়েলে আছিলে অফিচিয়েল মেজৰিটি আছিল নন অফিচিয়েলৰ নাম্বাৰ বহাইছিল ঠিক আছে আৰু এতিয়া কি হ'ল আপোনাৰ অফিচিয়েল মেজৰিটি চেণ্ট্ৰেল লেজিসলেটিভত অফিচিয়েল মেজৰিটিয়ে থাকিলে ঠিক আছে কিন্তু প্ৰভিন্সিয়েল লেজিসলেটিভত আপোনালোকৰ নন অফিচিয়েল মেজৰিটি হৈ গ'ল এই দুটা মেজৰিটি বিষয়ে কোৱা হৈছে গতিকে এই গোটেই বস্তুটা সিকোয়েন্সত আহিছে মন কৰিছেনে গতিকে আপোনালোকে এনেকৈ পইণ্টবিলাকত এম্ফেচাইজ কৰি মনত ৰাখিবলৈ চেষ্টা কৰিব পিছত বাৰু আৰু আমি ডিটেইলছত চাম কেনেকৈ বস্তুবোৰ মনত ৰাখিব পাৰি নেক্সট পইণ্টটো হ'ল যে ইট এনলাৰ্জ দ্য ডেলিবাৰেটিভ ফাংচন অফ দ্য লেজিসলেটিভ কাউন্সিল বুথ দ্য লেভেলছ মানে চেণ্ট্ৰেল আৰু প্ৰভিন্সিয়েলত দুইটাতে বহুতখিনি ফাংচন বঢ়াই দিছিলে আৰু the members are asked to supplementary question and move resolution on the budget এতিয়া বাজেটত কোৱেশ্চন কৰিব পৰা ক্ষমতাটো এই একখনেহে দিছিলে আগতে জাস্ট অলপ ডিসকাশন কৰিব পাৰিছিলে তাত কোৱেশ্চন পুট কৰি ক্ৰছ কোৱেশ্চন কৰিব নোৱাৰে এতিয়া আজিকালি দিনতো বহুত ফ্ৰীডম আছে বহুত ক্ৰছ কোৱেশ্চন কৰিব পাৰে কিন্তু তেতিয়া দিনত নাছিলে আৰু সেই কাৰণে প্ৰথম অৱস্থাত হেতু কৰা হোৱা নাছিলে জাস্ট বাজেটখিনি ডিসকাশন কৰা হৈছিল আৰু ইয়াতে কিন্তু সাপ্লিমেন্টাৰী কোৱেশ্চন খুদিবৰ কাৰণেও এটা এলাউ কৰা হৈছে It provided for the first time the Association of Indias with the Executive Council of the Viceroy and the Governor. Yet a representative government অলপ আগতে আমি পাই গলো আৰু সেইটোকে ইণ্ডিয়ানৰ এছ'চিয়েশ্যনৰ গভৰ্ণৰৰ লগতো দিয়া হৈছে আৰু সেই প্ৰথমজন গভৰ্ণৰৰ লগত এছ'চিয়েটেড মানুহ আছিল সত্যেন্দ্ৰ প্ৰসাদ সিনহা ফাৰ্ষ্ট ইণ্ডিয়া টু বি ভাইচৰয় এক্সিকিউটিভ কাউন্সিল এতিয়া এখেতৰ নাম মনত ৰাখিব লাগিব ছেকেণ্ড আপোনালোকে দেৰিকে আৰু এজন মানুহৰ নাম পাব যিজন স্পীকাৰ হৈছিল ডিষ্টিংগুইছ কৰিব পাৰিব লাগিব কোনটোৰ কথা সোধা গৈছে নেক্সট আহিল আপোনালোকৰ ইট ইন্ট্ৰডিউচ এ চিষ্টেম অফ কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন এইটো বহুত ইম্পৰ্টেণ্ট হয় কোনখন এক্টে আপোনালোকৰ কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন ফাৰ্ষ্টত দিছিলে দ্য কনচেপ্ট অফ ছেপাৰেট ইলেক্টৰেট আণ্ডাৰ দিছ ৱাজ ইন্ট্ৰডিউচ ঠিক আছে মানে কি কৰিছিলে যিখিনি মুছলিম মানুহ আছিল তেওঁলোকে মুছলিমকে ভোট দিব পাৰিব আৰু যিখিনি হিন্দু মানুহ আছিল তেওঁলোকে অকল হিন্দুকে ভোট দিব পাৰিব গতিকে এই একখনৰ দ্বাৰাই মেইনলি আপোনালোকৰ ডিভাইড এণ্ড ৰুল পলিচি যিটো আছিল ব্ৰিটিছৰ সেইটো ডিষ্টিংগুইছ হৈ পৰিছিল এণ্ড ইট লিগেলাইজ দ্য কমিউনেলিজম and Lord Minde came to be known as a father of communal electorate. Itu बहुत important point है question है. It also provided for the separate representation of Presidency of Corporate Chamber of Commerce University. Itu point इमान important নহয়. মনত ৰাখিব বিচাৰিলে ৰাখিব পাৰে কিন্তু এই 5 নম্বৰ পইণ্টটো বহুত important হয়.